পিলি খুলি দিয়া। তুমি ক'ত আহিছানো? ঢলপুৰ। তাৰপিছত আৰু তোমাৰ লগত কোন কোন আহিছে? বৌ দাদা। অ তুমি আজি কি কি পিন্ধিছানো? ঘড়ীও পিন্ধিছাচোন, চাওঁ ঘড়ীটো এবাৰ দেখাই দিয়া। অ খুব সুন্দৰ। অ চুলিখিনি বেনি কাটিছা ন? মোক চিনি পাইছা নাই? নাই পোৱা। মই তিনিচুকীয়াৰ পৰা আহিছোঁ। এই দাদায়ে এতিয়া হেৰি কৰিব দেখোন আমাৰ ভিডিঅ'বিলাক কৰিব। পিলো থাকিব নহয় অলপ সময় ভিডিঅ'টোত নহয় না? আৰে থাকিব লাগিব। অঁ থাকিব মানে লাগে সৰু জীয়া অলপমান লগ আৰু খোলা খোলা। তাই তাইৰ ভিডিঅ' মই চাই থাকোঁ। অঁ একদম বহুত বহুত ধন্যবাদ। আপোনালোকেও চাব দাদাৰ লগতে। অঁ এয়া হ'ল আমাৰ ডন। হাই আমাৰ আজি গোটেই গ্ৰুপটো ডন। দাদাই আজি কি কৰে দাদাৰ ওপৰতে গোটেইখিনি। এওঁৰ এটা চেনেল আছে মানুহ দাদাই খালি এওঁৰ এটা চেনেল আছে। এওঁৰ চেনেলটো ডন ডন চালৈ বুলি আছে। ডন চালৈ লাইফষ্টাইল বুলি আছে এটা এটা ডন চালৈ অফিচিয়েল বুলি আছে। সকলোৱে লাইক কমেণ্ট শ্বেয়াৰ কৰিব চেনেলটো চাব। তাই লগ বাকীকেইটা এইখানে তাই কিয় এইফালে তোমাৰ নামটো? মোৰ নামটো ঋষি। ঋষি পিলিয়ে হেৰি জ্বলাব ধূপ জ্বলাব। নব জাগাবিলাক ঠিকে আছেনে? ধুলি বহুত ধুলি ন, হলেও ধুনীয়া জেগাটো। আমাৰ এটা চেনেল আছে গ' ইণ্ডিয়া ষ্টুডিঅ', তুমি কি ক'বা? মই আৰু কি ক'ম, গ' ইণ্ডিয়া ষ্টুডিঅ' চেনেলটোত আপোনালোকে যাতে আমাক যেনেকৈ আদৰি লৈছে মৰমেৰে সেনেকৈ সেইটো চেনেলকো আপোনালোকে আদৰি লৈ ধন্যবাদ। ধন্যবাদ।